মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টোত সি, লুক, ৱাচ, ষ্টেয়াৰ, গ্লেৰ, গেছ, পিয়াৰ, গ্লেন্স, গ্লিমছ, গুগল, নোটিছ, বিহল্ড, স্পট, পিপ আদি শব্দবোৰৰ মাজত কি পাৰ্থক্য আছে সেই বিষয়ে আলোচনা কৰিম। এই গোটেইবোৰ শব্দ দেখা বা চোৱা বা লক্ষ্য কৰা আদি বুজাবলৈ ব্যৱহাৰ কৰা হয়। আমি বিভিন্ন সময়ত বিভিন্নভাৱে দেখোঁ। কেতিয়াবা আমি কাৰোবাক লৈ খঙেৰে চাওঁ, কেতিয়াবা চকু ডাৱৰ ডাৱৰ কৰি চাওঁ, কেতিয়াবা চশমাৰ ওপৰেদি চাওঁ, কেতিয়াবা চুৰকৈ কাৰোবাক দেখোঁ, কেতিয়াবা কোনো আকৰ্ষণীয় বা উল্লেখযোগ্য বস্তু আমি দেখি আচৰিত হওঁ। এনেকৈ আমি বিভিন্ন ধৰণে কোনো বস্তু লক্ষ্য কৰোঁ বা কোনো মানুহক লক্ষ্য কৰোঁ। সেই বিষয়ে আজি মই ইয়াত আলোচনা কৰিম। আহিছোঁ প্ৰথম চি লৈ। চি মানে দেখা। সাধাৰণতে আমি দেখিব নিবিচৰা কোনো বস্তু যেতিয়া আমাৰ চকুত পৰি যায় আৰু আমি দেখোঁ কিন্তু মনোযোগ দি নহয় সেই বস্তুটোত কি আছে বা কি নাই বা কোনোবা মানুহক দেখিলে তেওঁৰ নাম কি বা কোনে ওচৰেদি গৈছে বা আহিছে সেই বিষয়ে আমি ক'ব নোৱাৰোঁ। জাষ্ট কেৱল আমাৰ চকুত পৰে যে আমি দেখিছোঁ, তেনেকুৱা অৰ্থত চি ব্যৱহাৰ কৰা হয়। যেনেকুৱা এটা উদাহৰণ চোৱা, আই চি এ বাৰ্ড ফ্লাইং ইন দ্য স্কাই। মই আকাশত এটা চৰাই উৰি থকা দেখিছোঁ, কিন্তু চৰাইটোৰ নাম কি, কি চৰাই, কেনেকুৱা ধৰণৰ চৰাই সেই বিষয়ে মই ক'ব নোৱাৰিম। কেৱল মই দেখিছোঁ যে আকাশত এটা চৰাই উৰি আছে। তাৰপিছত আহিছোঁ লুক লৈ। যেতিয়া আমি কোনো বস্তু মনোযোগ দি দেখোঁ তেতিয়া লুক শব্দ ব্যৱহাৰ কৰা হয়। লুকৰ পিছত সাধাৰণতে এট প্ৰিপজিশ্যন বহে। যদি মনোযোগ দি আমি দেখোঁ আৰু সেই বিষয়টোৰ বিষয়ে যদি আমি ক'ব পাৰোঁ যে আমি কি দেখিছোঁ তেতিয়া লুক শব্দ ব্যৱহাৰ কৰা হয়। যেনেকুৱা আই এম লুকিং এট এ পিকচাৰ, মই এটা ছবি চাই আছোঁ। তৃতীয়তে আহিছোঁ ৱাচ। কোনো গতিশীল বস্তু বা মুভিং কৰা বস্তু যদি আমি দেখোঁ তেতিয়া ৱাচ শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা ধৰা আমি ৰুমত বহি টিভি চাই আছোঁ, টিভিৰ ছবিবিলাক ইফাল সিফাল গতি কৰি আছে। নাইবা ধৰা আমি ষ্টেডিয়ামত বহি খেল চাই আছোঁ, প্লেয়াৰবিলাক ইফাল সিফাল দৌৰা দৌৰি কৰি আছে, আমি সেইটো লক্ষ্য কৰি আছোঁ। এনেকুৱা অৰ্থত ৱাচ শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা এটা উদাহৰণ চোৱা, হি ইজ ৱাচিং দ্য মুভি, নাইবা হি ইজ ৱাচিং এ গেম। তাৰপিছত আহিছোঁ ষ্টেয়াৰ। ষ্টেয়াৰ শব্দটো একেথৰে চাই থকা অৰ্থত ব্যৱহাৰ কৰা হয়। আমি যদি কোনো এটা বস্তু বা কোনো এজন ব্যক্তিক একেথৰে চাই থাকোঁ তেতিয়া ষ্টেয়াৰ শব্দটো ব্যৱহাৰ কৰা হয় দেখা অৰ্থত। যেনেকুৱা হি ইজ ষ্টেয়াৰিং এট মি, তেওঁ মোৰ ফালে একেথৰে চাই আছে। তাৰপিছত আহিছোঁ গ্লেৰ। কাৰোবাক নাইবা কোনো বস্তুক যদি আমি খঙেৰে লক্ষ্য কৰোঁ বা দেখোঁ তেতিয়া গ্লেৰ শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা দ্য টিচাৰ গ্লেয়াৰ্ড এট হিম এজ হি কেম লেট ইন দ্য ক্লাছ। শিক্ষকজনে তেওঁৰ ওপৰত খঙেৰে দেখিছে কাৰণ তেওঁ ক্লাছত পলমকৈ আহিছিল। তাৰপিছত আহিছোঁ গেছ শব্দলৈ। বহুত দেৰিলৈ দেখি থকা বা স্থিৰ দৃষ্টি বুজাবলৈ গেজ শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা দ্য বয় ইজ গেজিং এট দ্য গাৰ্ল, ল'ৰাজনে ছোৱালীজনীক বহুত দেৰিলৈ চাই আছে। দ্য গাৰ্ল ফেল্ট আনকমফৰ্টেবল আণ্ডাৰ দ্য বয়জ গেজিং, আৰু ছোৱালীজনীয়ে ল'ৰাজনৰ স্থিৰ দৃষ্টিত অসুবিধা বোধ কৰিছে বা অস্বস্তি ফিল কৰিছে। তাৰপিছত আহিছোঁ পিয়াৰ শব্দলৈ। কোনো ব্যক্তি বা বস্তুক ওচৰৰ পৰা ধ্যান দি দেখা অৰ্থত পিয়াৰ শব্দটো ব্যৱহাৰ কৰা হয়। যদি কোনো বস্তু বা ব্যক্তিক আমি ওচৰৰ পৰা খুব মনোযোগ দি খুব ধ্যান দি লক্ষ্য কৰোঁ তেতিয়াহে পিয়াৰ শব্দ ব্যৱহাৰ কৰা হয়। যেনেকুৱা হি পিয়াৰ্ড এট দ্য ফটো বাট ইট ৱাজ ব্লাৰ্ড, তেওঁ ফটোটো খুব ধ্যান দি লক্ষ্য কৰিছিল কিন্তু ফটোটো স্পষ্ট নাছিল। তাৰপিছত আহিছোঁ গ্লেন্স শব্দলৈ। কোনো বস্তু বা ব্যক্তিক এক পলক দেখা। যদি কোনো বস্তু বা ব্যক্তিক অলপ সময়ৰ কাৰণে দেখা হয় বা চশমাৰ ওপৰেদি লক্ষ্য কৰা হয় তেতিয়া গ্লেন্স শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা দ্য টিচাৰ গ্লেন্সড এৰাউণ্ড দ্য ক্লাছৰুম, শিক্ষকজনে
ক্লাছৰুমৰ চাৰিওফালে অলপ দেখিছে নাইবা চশমাৰ ওপৰেদি লক্ষ্য কৰিছে তাৰ পিছত আহিছো গ্লিমছ শব্দলৈ গ্লিমছ মিন্স ভুমুকি মাৰা বা এই ভুমুকি দিয়া অৰ্থাৎ কোনো ব্যক্তি বা বস্তুক আংশিকভাৱে দেখা অৰ্থাৎ সম্পূৰ্ণৰূপে বস্তুটো দেখিবলৈ চেষ্টা নকৰা বা নেদেখা এনেকুৱা অৰ্থত গ্লিমছ শব্দটো ব্যৱহাৰ কৰা হয় যেনেকুৱা I just glimpsed a fox as it ran down to its hole মই মাত্ৰহে এটা হিয়াল লক্ষ্য কৰিছিলোঁ কাৰণ এইটো খালৰ ভিতৰত দৌৰি সোমাইছিল তাৰ পিছত আহিছো গুগল শব্দলৈ আচৰিত হৈ চকু ডাৱৰ ডাৱৰকৈ দেখা অৰ্থত গুগল শব্দটো ব্যৱহাৰ কৰা হয় যদি আমি কাৰোবাক আচৰিত হৈ বা কোনো বস্তু আচৰিত হৈ খুব ডাৱৰ ডাৱৰকৈ চকু কৰি লক্ষ্য কৰোঁ তেতিয়া গুগল শব্দ ব্যৱহাৰ কৰা হয় যেনেকুৱা উদাহৰণ হিচাপে আমি ক'ব পাৰোঁ I Google at the girl in total disbelief মই ছোৱালীজনীক আচৰিত হৈ অবিশ্বাসেৰে লক্ষ্য কৰিছোঁ তাৰ পিছত আহিছোঁ নটিচ শব্দলৈ নটিচ মানেও দেখা সহজভাৱে স্পষ্টকৈ দেখা অৰ্থত নটিচ শব্দটো ব্যৱহাৰ কৰা হয় যেনেকুৱা You don't notice that I get my haircut. তুমি লক্ষ্য কৰা নাই যে মই চুলি কাটিছো তাৰ পিছত behold কোনো উল্লেখযোগ্য বা আকৰ্ষণীয় ব্যক্তি বা বস্তু যেতিয়া দেখা হয় বা লক্ষ্য কৰা হয় তেতিয়া behold শব্দটো দেখা অৰ্থত ব্যৱহাৰ কৰা হয় যেনেকুৱা he beholds a bright star shining in the sky তেওঁ আকাশত পোহৰ দি থকা এটা উল্লেখযোগ্য তৰা লক্ষ্য কৰিছে তাৰ পিছত আহিছো স্পট লৈ হঠাৎ কাৰোবাক দেখা বা যিটো কৰিবলৈ টান বা দেখিবলৈ টান তিনে বস্তু দেখা অৰ্থত স্পট শব্দটো ব্যৱহাৰ কৰা হয় যেনেকুৱা I have spotted a couple of tigers মই এজৰ টাইগাৰ দেখিছিলোঁ তাৰ পিছত আহিছো peep শব্দলৈ peep চুৰকৈ দেখা বা গোপনে দেখা অৰ্থত বা ফুটাই দি দেখা অৰ্থত peep শব্দটো ব্যৱহাৰ কৰা হয় যেনেকুৱা the moon is peeping out from behind the clouds চন্দ্ৰটোৱে মেঘৰ আঁৰৰ পৰা চুপকৈ দেখি আছে মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত এই বিষয়ে আলোচনা ইমানখিনিয়ে যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম